প্রিয় দর্শকবৃন্দ, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বৰ্তমান ভাৰতবৰ্ষৰ ৰাজনৈতিক প্ৰেক্ষাপটত যোৱা 10 মে তাৰিখে ভোটগ্ৰহণ সম্পন্ন হৈ যোৱা কৰ্ণাটকৰ নিৰ্বাচনৰ তাৎপৰ্য কিমান। আচলতে আমি যদি চাবলৈ যাওঁ, এই যি যোৱা 10 মে তাৰিখে ভোটগ্ৰহণ সম্পন্ন হোৱা কৰ্ণাটকৰ নিৰ্বাচন হৈ গৈছিলে, কৰ্ণাটক বিধানসভা নিৰ্বাচন, এই নিৰ্বাচনে ভাৰতবৰ্ষৰ ৰাজনৈতিক প্ৰেক্ষাপটত এক বিশেষ তাৎপৰ্য বহন কৰিছে। আমি দেখিবলৈ পাইছোঁ অষ্টলক্ষ্মীৰ অন্যতম ৰাজ্য মণিপুৰত এক অগ্নিগৰ্ভ পৰিস্থিতি সেই নিৰ্বাচনৰ সময়তে হৈছিলে। আৰু লগতে আমি দেখিবলৈ পাইছিলোঁ দিল্লীৰ যন্তৰ মন্তৰত অলিম্পিক মেডেল বিজয়ী যিসমূহ মল্লযোদ্ধা আছে, সেই মল্লযোদ্ধাসকলে বিজেপিৰ সাংসদৰ নাৰী নিৰ্যাতনৰ বিপক্ষে যি প্ৰতিবাদ সাব্যস্ত কৰি আছে। এই মণিপুৰৰ অগ্নিগৰ্ভ পৰিস্থিতিয়েই হওক বা সেই প্ৰতিবাদেই হওক, এইসমূহলৈ 1 মিনিটো সময় উলিয়াব নোৱাৰাকৈ কিদৰে বিজেপিৰ কেন্দ্ৰীয় প্ৰায় অধিকাংশ নেতৃত্ব কৰ্ণাটকলৈ ঢাপলি মেলিবলগীয়া হৈছিল, সেই পৰিস্থিতি চালেই আচলতে আমি বুজিবলৈ পাৰোঁ যে এই কৰ্ণাটকৰ নিৰ্বাচন বিজেপিৰ বাবে কিমান তাৎপৰ্যপূৰ্ণ আছিল। লগতে এই কৰ্ণাটকৰ যি নিৰ্বাচন হৈ গ'ল, এই নিৰ্বাচন প্ৰধান বিৰোধী দল কংগ্ৰেছৰ বাবেও আছিলে। 24 প্ৰাক্ষণত কংগ্ৰেছৰ যি নতুন ৰণনীতি, এই ৰণনীতিৰ এক আচলতে প্ৰয়োগশালা। আৰু এই নিৰ্বাচনৰ ফলাফল আমি সকলোৱে দেখিবলৈ পালোঁ। নিৰ্বাচনৰ ফলাফলত কংগ্ৰেছ দলে 136খন আসনেৰে এক বৃহৎ জয় সাব্যস্ত কৰিলে। আৰু এই জয়েৰে আচলতে কৰ্ণাটকৰ জনতাই এটা গোটেই ভাৰতবাসীলৈ এটা মেছেজ পঠালে। মেছেজ কেৱল এটা নহয়, বিভিন্ন ধৰণৰ মেছেজ ইয়াত সোমাই আছে। প্ৰথম কথা হৈ গ'ল, খুদ বিজেপিৰ যিসকল নেতৃবৃন্দ আছিলে তেওঁলোকে যেতিয়া পৰাজয় স্বীকাৰ কৰি লৈছিলে প্ৰায় 12-1 বজালৈকে, যেতিয়ালৈকে বিজেপিৰ নেতৃত্বসকলে পৰাজয় স্বীকাৰ কৰিছিলে তেতিয়ালৈকে যিসমূহ গুদি মেডিয়া আছে তেওঁলোকে পৰাজয় স্বীকাৰ কৰিবলৈ আচলতে চেষ্টা কৰা নাছিলে। তেওঁলোকে সেই সময়তো কিছুমান বাতৰি এনেধৰণৰ প্ৰচাৰ কৰি আছিলে যে এতিয়াও 30খন, 40খন বা 50খন এনেধৰণৰ আসন আছে য'ত 1000 বা 500 ভোটৰ ডিফাৰেঞ্চত বিজেপি পিছ পৰি আছে, এতিয়াও প্ৰতিচ্ছবি সলনি হ'ব পাৰে, এনেধৰণৰ বাতৰি তেওঁলোকে তেতিয়ালৈকে কৰি আছিলে। আচলতে তেওঁলোকে হাৰ মানিবলৈ বা বিজেপিৰ হাৰ মানি ল'বলৈ কোনো পধ্যে প্ৰস্তুত নাছিলে। এই যি গদি মিডিয়া, এই গদি মিডিয়ালৈও আচলতে এই কৰ্ণাটকৰ নিৰ্বাচনৰ যি ৰিজাল্ট, এই ৰিজাল্ট আছিলে প্ৰচণ্ড কাণ্ডুলীয়া স্বৰ। দ্বিতীয় কথা, বিজেপিৰ যি এক সাম্প্ৰদায়িক ৰাজনীতি, এই সাম্প্ৰদায়িক ৰাজনীতিকো আচলতে কৰ্ণাটকৰ জনতাই এক দিশ দেখাইছে যে আপোনালোকৰ যি এই ধৰ্ম বা জাত পাতৰ যি ৰাজনীতি, এই ৰাজনীতি আৰু বেছিদিন ভাৰতবৰ্ষত টিকি নাথাকিব। এই মেছেজটো আচলতে কৰ্ণাটকৰ জনতাই ভাৰতবাসীলৈ দি পঠিয়াইছে বা বিজেপিলৈ দি পঠিয়াইছে। লগতে এই যি কৰ্ণাটকৰ নিৰ্বাচন হৈ গ'ল, এই কৰ্ণাটকৰ নিৰ্বাচনত কৰ্ণাটকৰ জনতাই আৰু এটা উত্তৰ দিলে যে যি আমি দেখি আছিলোঁ বিজেপিৰ বহুসংখ্যক নেতা তেওঁলোকে এটা নেৰেটিভ সৃষ্টি কৰিবলৈ চেষ্টা অহৰহ কৰি আছিলে যে কংগ্ৰেছে আৰু আগন্তুক 100 বছৰলৈ নোৱাৰে। কৰ্ণাটকৰ জনতাই আচলতে এই যিটো নেৰেটিভ, সেই নেৰেটিভটোকো এটা কাণ্ডলীয়া স্বৰ দি আচলতে আঁতৰাই পঠালে বুলি আমি ক'ব লাগিব। কিয়নো কৰ্ণাটকৰ জনতাই ক'লে যে বিজেপিয়ে ক'লেই কোনোবাই নোৱাৰা নহয়, যদি জনতাই কয় কংগ্ৰেছ কি সকলোৱে পাৰিব। এইটো এটা আচলতে কৰ্ণাটকৰ জনতাই ভাৰতবাসীলৈ এটা মেছেজ দিলে। লগতে কৰ্ণাটকৰ জনতাই গোটেই ভাৰতবৰ্ষত বিৰোধীৰ যি এক আত্মবিশ্বাসহীন স্থিতি আছিলে, সেই স্থিতিকো এক আচলতে সঞ্জীৱনী শক্তি দিলে বুলি ক'ব লাগিব। যিহেতু আমি সকলোৱে গম পাওঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিজন বৰ্তমানৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে, তেখেতৰ গৃহ ৰাজ্য হৈছে কৰ্ণাটক। আৰু এই কৰ্ণাটকৰ যি নিৰ্বাচন হৈ গ'ল, এই নিৰ্বাচনৰ পৰা আচলতে কংগ্ৰেছে এক শক্তি লাভ কৰিলে, লগতে সমগ্ৰ বিৰোধী শক্তিয়ে এক বিশেষ শক্তি লাভ কৰিছে। কাৰণ যিকোনো এখন যুদ্ধ জিকিবলৈ পোনপ্ৰথমে লাগিব আত্মবিশ্বাস, আৰু কংগ্ৰেছ বা বিৰোধী দলসমূহৰ যি বিশ্বাস নাইকিয়া কৰি দিছিলে বিজেপিয়ে অহৰহ এনেধৰণৰ এটা নেৰেটিভ প্ৰতিষ্ঠা কৰি যে কংগ্ৰেছে নোৱাৰে। দ্বিতীয়তে আৰু এটা কথা আছিলে, যি ঘোঁৰা বেচা কিনা বুলি কয় হৰ্চ ট্ৰেডিং, যি পৰম্পৰা, অশুভ পৰম্পৰা আছিলে, সেই পৰম্পৰাকো এইবাৰ কৰ্ণাটকৰ জনতাই নস্যাত কৰা দেখিবলৈ পোৱা গ'ল। লগতে আমি এই নিৰ্বাচনৰ ফলাফলৰ পিছত এটা বিশেষ কথা লক্ষ্য কৰিছোঁ অসমৰ প্ৰেক্ষাপটত, বিশেষকৈ এই নিৰ্বাচনৰ ফলাফলৰ কাৰণে বিভিন্ন দেশৰ বিভিন্ন ঠাইত
কংগ্ৰেছ কৰ্মীসকলক উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছিলে। তাৰ কাৰণে সেই উৎফুল্লিত হোৱাৰ নিশ্চয় কাৰণ আছে, চৌবিছৰ নিৰ্বাচনৰ আগে আগে এনেধৰণৰ এটা ৰিজাল্টে নিশ্চয়কৈ উৎফুল্লিত কৰাৰে বিষয়। কিন্তু আমি দেখিবলৈ পাইছোঁ এই নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পিছ মুহূৰ্তৰ পৰাই অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি প্ৰায় বহুসংখ্যক মন্ত্ৰীয়ে হওক বা বিজেপি কৰ্মীয়ে হওক, তেওঁলোকে এনেধৰণৰ এটা প্ৰচাৰ কৰি থকা আমি দেখিবলৈ পাইছোঁ যে কৰ্ণাটকৰ নিৰ্বাচনে বিশেষ গুৰুত্বপূৰ্ণ নহয়, কৰ্ণাটকৰ নিৰ্বাচন ভাৰতৰ প্ৰেক্ষাপটত। কিন্তু তেওঁলোকৰ আচলতে কথাৰ বিশ্বাসযোগ্যতা কিমান সেয়া যদি আমি চাবলৈ যাওঁ, আমি দেখিবলৈ পাইছিলোঁ যে কৰ্ণাটকৰ নিৰ্বাচনৰ প্ৰচাৰ হৈছিলে, সেই প্ৰচাৰ সভাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে কংগ্ৰেছে আৰু 100 বছৰলৈ জিকিব নোৱাৰে। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত নিৰ্বাচনৰ ফলাফল ঘোষণাৰ অলপ দেৰি পিছতে আমি দেখিবলৈ পালোঁ তেখেতে পটককৈ লুটি বাগৰ মাৰি আচলতে কৈ দিলে যে এই যি ৰিজাল্ট, এই ৰিজাল্টৰ বিষয়ে মই 3 মাহৰ আগতেই উমান পাইছিলোঁ। ইয়াৰ পৰা আমি তেখেতসকলৰ যি বিজেপি অপৰাজেয় এনেধৰণৰ যিটো এটা তেওঁলোকৰ নেৰেটিভ, সেই নেৰেটিভটো আচলতে বিশ্বাসযোগ্যতা কিমান বা সেই কথাষাৰ তেওঁলোকে নিজেইনো কিমান বিশ্বাস কৰে আমি বুজিবলৈ বাকী নাথাকিলে। অৱশ্যে আমি এইসমূহ বিষয়ে আগতো আমি দেখিছোঁ যে গুজৰাটৰ পানী পাইপৰ বিষয়লৈ কি ধৰণে বক্তব্য দি পিছত কি ধৰণে সলনি কৰা হ'ল, এইসমূহ আমি দেখিবলৈ পাই আহিছোঁ। গতিকে যি এইটো নেৰেটিভ আছিলে, এই নেৰেটিভটো যে তেওঁলোকে নিজেই বিশ্বাস নকৰে যে বিজেপিয়ে বহু বছৰলৈ শাসন কৰিব, অসমৰ এজন মন্ত্ৰী পীযুষ হাজৰিকাই যি মন্তব্য আগবঢ়াইছিলে যে 20 বছৰলৈ অসমত মুখ্যমন্ত্ৰী এখন খালী নাই, এনেধৰণৰ যিবোৰ কথা আছে, এই কথাবোৰ আচলতে তেওঁলোকে নিজেই কিমান বিশ্বাস কৰে সেই কথা যেতিয়া নিৰ্বাচনৰ ফলাফল সলনি হ'ব তেতিয়া তেওঁলোকৰ কথাতে আমি আকৌ গম পাম। তেওঁলোকে আকৌ ক'ব যে এই বিষয়ে আমি আগতীয়াকৈ জানিছিলোঁ, এনেধৰণৰ কথা আছিলে, গতিকে এইটো হ'বলগীয়া আছিলে, তেওঁলোকে এনেধৰণেই কথা সলনি কৰিব, এইটো এটা আচলতে আৱশ্যম্ভী কথা হ'ল। এতিয়া এই যি কৰ্ণাটকৰ নিৰ্বাচন হৈ গ'ল, নিৰ্বাচনৰ যি ৰিজাল্ট ঘোষণা হ'ল, এই ঘোষণাৰ পিছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা বক্তব্য আগবঢ়াইছিলে, সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ। তেখেতে কৈছিলে, আজি সেই কথাটো পীযুষ হাজৰিকাদেৱেও কোৱা শুনিবলৈ পাইছোঁ, যে যোৱা 19 চনৰ লোকসভা নিৰ্বাচনৰ আগত 18 চনত যি লোকসভা নিৰ্বাচন হৈছিলে, 18 চনত যি কৰ্ণাটক বিধানসভাৰ নিৰ্বাচন হৈছিলে, সেই কৰ্ণাটকৰ 18 চনৰ বিধানসভা নিৰ্বাচনত তাত কংগ্ৰেছ জয় হৈছিলে, কিন্তু 19 চনত বিজেপি জয় হৈছিল। এই কথা আচলতে কিমান সত্য, আমি যদি নিৰ্বাচনী আয়োগৰ যি ৱেব পৰ্টেল আছে তাত যদি আমি এই কথা চাওঁ, তেতিয়াহ'লে আমি দেখিবলৈ পাম যে 2018 চনৰ যি নিৰ্বাচন হৈছিলে, 2018 চনৰ নিৰ্বাচনত আচলতে কৰ্ণাটকৰ বিধানসভাত বিজেপিয়ে 105খন আসন দখল কৰিবলৈ সক্ষম হৈছিলে, বিপৰীতে কংগ্ৰেছে লাভ কৰিছিলে 80খন আসন আৰু JDSয়ে পাইছিলে 37খন আসন। অৰ্থাৎ জনতাৰ যদি মতামত আমি দেখি চাবলৈ যাওঁ, তেনেহ'লে অধিকাংশ জনতাই আচলতে বিজেপিক মতাদেশ দিছিলে। কিন্তু JDS আৰু কংগ্ৰেছৰ যি নিৰ্বাচনৰ পৰৱৰ্তী সময়ত এক মিত্ৰতা হ'ল, সেই মিত্ৰতাৰ ফলতহে আচলতে কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ গঠন হৈছিলে। কিন্তু পৰৱৰ্তী সময়ত JDSয়ে সমৰ্থন উঠাই লোৱাৰ বাবে অপাৰেশ্যন লটাছৰ কবলত পৰি কৰ্ণাটক চৰকাৰৰ পতন ঘটিছিলে, আৰু সেই কৰ্ণাটক চৰকাৰৰ পতন ঘটি তেতিয়াহে তাত বিজেপি চৰকাৰ প্ৰতিষ্ঠা হৈছিলে। কিন্তু জনাদেশ অনুসৰি তাত বিজেপিয়েই আচলতে এডভান্টেজত আছিলে, বিজেপিয়ে অধিকাংশ আসন পাইছিলে। গতিকে এই যি কথা আচলতে আমি শুনিবলৈ পাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখত যে 18 চনৰ নিৰ্বাচনত কৰ্ণাটকত কংগ্ৰেছ জয়ী হৈছিলে, এইটো এটা অত্যন্ত এইটো 100% মিছা কথা। দ্বিতীয় কথা হৈ গ'ল, যোৱা 22 চনৰ ডিচেম্বৰ মাহত হিমাচল প্ৰদেশত নিৰ্বাচন হৈছিলে, আমি দেখিবলৈ পাইছোঁ হিমাচল প্ৰদেশৰ নিৰ্বাচনতো বিজেপিৰ দখলত আছিলে হিমাচল প্ৰদেশ, আৰু সেই বিজেপিৰ দখলত থকা ৰাজ্যখন আচলতে হিমাচলৰ জনতাই কংগ্ৰেছৰ হাতত আমি গতাই দিয়া দেখিবলৈ পালোঁ। গতিকে 24 নিৰ্বাচনৰ আগত আমি যদি গোটেই পৰিস্থিতি, সামগ্ৰিক পৰিস্থিতি লক্ষ্য কৰোঁ, তেনেহ'লে আমি দেখিবলৈ পাম যে অধিকাংশ ৰাজ্যৰ জনতাই আচলতে বৰ্তমান সময়ত বিজেপিক প্ৰত্যাখ্যান কৰিছে। কথা হ'ল, যি বিজেপি দলে কৈ আছিলে যে কংগ্ৰেছ মুক্ত ভাৰত, আচলতে সেইটোৱেই এটা অগণতান্ত্ৰিক তেওঁলোকৰ চিন্তাধাৰা, কিয়নো যিকোনো এখন দেশৰ প্ৰধান বিৰোধী দলটো শূন্য কৰাৰ চেষ্টা কৰাটো নিশ্চয়কৈ কিমান গণতান্ত্ৰিক চিন্তা সেয়া আপোনালোকেও নিশ্চয় বুজিব। আৰু আমি কংগ্ৰেছৰ মুখত কোনোদিনে শুনা নাই যে তেওঁলোকে বিজেপি মুক্ত ভাৰত কৰিম বুলি কোৱা, আমি কেতিয়াও শুনা নাই।
কিন্তু আমি যদিও কংগ্ৰেছৰ মুখত শুনা নাই, কিন্তু আমি দেখিলোঁ দক্ষিণৰ যি জনতা আছে দক্ষিণৰ পৰা আচলতে আজিৰ দিনটোত বিজেপি শূন্য হোৱা আমি দেখিবলৈ পালোঁ। দক্ষিণৰ ৰাজ্যসমূহত আজি কোনো এখন ৰাজ্যতে বিজেপিৰ বা বিজেপি সমৰ্থিত চৰকাৰ নাই। কথা হ'ল এই 24ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আমি আৰু এটা কথা যদি লক্ষ্য কৰিবলৈ যাওঁ, উত্তৰ প্ৰদেশৰ পঞ্চায়তৰ নিৰ্বাচন আছিলে কৰ্ণাটকৰ ফলাফলৰ দিনাখনেই, আৰু আমি বাতৰি চেনেলসমূহত দেখিবলৈ পাইছোঁ অধিকাংশ চেনেলতে যিসমূহ নগৰ নিগম যিসমূহ নগৰ নিগম যিসমূহ আছে নগৰ এলেকা আছে সেই এলেকাসমূহৰ বাতৰিসমূহ অধিকাংশ প্ৰচাৰ কৰা হৈছে তাত বিজেপি জয়ী হ'ল বুলি। কিন্তু কথা হ'ল যিসমূহ গ্ৰাম্যাঞ্চল আছে সেই গ্ৰাম্যাঞ্চলৰ যিসমূহ আচলতে নিৰ্বাচন হৈছিলে সেই একেলগে তাৰ ফলাফলত আমি দেখিবলৈ পালোঁ অধিকাংশ আচলতে সমষ্টিতে বিজেপি বিৰোধী শক্তি উত্থান হৈছে, বিজেপি বিৰোধী শক্তি জয়ী হৈছে। গতিকে এই গুডি মেডিয়াইও ইমানতে এটা শিক্ষা লৈ পেলাই আচলতে দেশৰ আচল প্ৰতিচ্ছবি আচলতে প্ৰকাশ কৰাৰ চেষ্টা কৰিব লাগে, অন্যথা তেওঁলোকক ৰাইজে প্ৰত্যাখ্যান কৰিব, কিয়নো এইটো এটা ছ'চিয়েল মিডিয়াৰ যুগ, ইয়াত কোনো কথা লুকুৱাই ৰাখিব নোৱাৰি। গতিকে এই যি এক বৰ্তমান সামগ্ৰিক ৰাজনৈতিক ভাৰতবৰ্ষৰ পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ, এই পৰিস্থিতিৰ পৰা আমি এটা উমান পাইছোঁ যে 24 চনত যদি বিৰোধী যি শক্তিসমূহ একলগ যিধৰণে হ'বলৈ গৈ আছে এনেধৰণেই যদি তেওঁলোক গতি কৰে তেনেহ'লে প্ৰায় 350ৰ ওপৰত এনে আসন ওলাব য'ত কংগ্ৰেছ বা কংগ্ৰেছৰ লগত সহযোগী যিসমূহ দল আছে যিসমূহ মিত্ৰতা বিৰোধী মহা ঐক্য যি আছে সেই ঐক্যৰ দলসমূহৰ আচলতে নিৰ্বাচন জয়ী হোৱাৰ যি চান্স সেই চান্স আচলতে বৃদ্ধি পাব। গতিকে সেই যিটো ভয় সেই ভয়টো আমি আচলতে আজিৰ দিনত অসমতো দেখিবলৈ পাইছোঁ, যি কৰ্ণাটকৰ নিৰ্বাচনৰ তাৎপৰ্য যদি ইমান তাৎপৰ্যহীন এই নিৰ্বাচন তেনেহ'লে কিয় অসমৰ মন্ত্ৰীসকলে আজিৰ দিনত ইমান প্ৰতিক্ৰিয়া দি আছে। পীযুষ হাজৰিকাদেৱেতো বহুত প্ৰতিক্ৰিয়া দিয়া দেখিবলৈ পোৱা গৈছে, তেখেতে নীতিশ কুমাৰৰ আয়াৰাম গয়াৰাম এনেধৰণৰ কিছুমান কথাও কৈছে, আচলতে তেওঁ জন্মৰ পৰা কোনটো দলৰ লগত আজিলৈকে জড়িত হৈ আছে এটা দলৰ লগতে সেয়া আমাৰ অসমৰ ৰাইজে জানে, বা আমাৰ অসমৰ যিসমূহ নেতা আছে যিসকলে এতিয়া নীতিশ কুমাৰৰ কথা ক'বলৈ গৈছে আচলতে তেওঁলোকে হাস্যকৰ, তেওঁলোকে আচলতে নীতিশ কুমাৰক সমালোচনা কৰাটো এইকাৰণেই হাস্যকৰ, নীতিশ কুমাৰ এটা দলৰ মুৰব্বী আৰু তেখেত বহুবাৰ বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে, তেখেতে দল বাগৰা নাই। আমি এইটো কথা লক্ষণীয়ভাৱে লক্ষ্য কৰিব লাগিব যে নীতিশ কুমাৰ ডাঙৰীয়া কেতিয়াও দল বাগৰা নাই, তেওঁ হয় যি তেওঁ আচলতে সমৰ্থন আগবঢ়ায় যিকোনো এখন চৰকাৰলৈ সেই দলৰ লগত তেওঁ মিত্ৰতা ভংগ কৰি বেলেগ দলৰ লগত মিত্ৰতা কৰিছে, সেইটো মিত্ৰতা তেওঁলোকৰ এটা ষ্ট্ৰেটেজি আছে বা তেওঁলোকৰ এটা বুজা পৰাৰ কথা থাকে, তাৰ মাজত যদি কিবা হেৰিক হয় তেওঁলোকে নিশ্চয়কৈ যিকোনো দলে সমৰ্থন উঠাব পাৰে। আজিৰ দিনটোত যদি অসম গণ পৰিষদে যদি তেওঁলোকে সমৰ্থন বিজেপিৰ পৰা উঠায় তেওঁলোক অন্য এটা যি মৰ্চাবিলাক আছে অন্য মৰ্চাত যদি আহে সেইটো আচলতে বিশেষ গৰিহণাৰ কথা নহয়, চিন্তা কৰিব লাগিব তেওঁলোকে দল পৰিৱৰ্তন কৰিছে নি। এইখিনিত আচলতে আমাৰ অসমৰ নেতাসকলে কথা কোৱাটো অলপ সাৱধান এইকাৰণেই হ'ব লাগে যাতে কথা কৈ তেওঁলোক হাঁহিয়াতৰ পাত্ৰ নহয়, কিয়নো নীতিশ কুমাৰৰ বিষয়ে যিটো আচলতে অভিযোগ আনিছে তেওঁ আয়াৰাম গয়াৰাম নহয়, অসমৰ সকলেহে চিন্তা কৰিব লাগে আচলতে আয়াৰাম গয়াৰাম কোন। কথা হ'ল আমাৰ যি বৰ্তমান অসমৰ যি চৰকাৰ চলি আছে অসমৰ মন্ত্ৰীসকল তেখেতসকলে যি আজি শুনিবলৈ পালোঁ তেওঁলোকে বহুত গুণগান গোৱা দেখিবলৈ পালোঁ, দুৰ্নীতিৰ বিৰুদ্ধে হওক দুৰ্নীতিৰ বিষয়তে হওক বা সকলো বিষয়তে উন্নয়নৰ বিষয়তে হওক, আমি যদি উন্নয়নৰ কথা লক্ষ্য কৰিবলৈ যাওঁ অসমৰ বৰ্তমান অসম নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত 5ম বাৰৰ বাবে প্ৰথম স্থান দখল কৰিছে দেশৰ ভিতৰত। এইটো আচলতে যিহেতু কৃতিত্বপ্ৰেমী এই চৰকাৰৰ বাবে এইটো নিশ্চয় তেওঁলোকৰে কৃতিত্ব হ'ব যে 5ম বাৰৰ বাবে তেওঁলোকে আমাৰ অসমখন নাৰী নিৰ্যাতনত প্ৰথম স্থানত আনিবলৈ সক্ষম হৈছে, বা শিক্ষাৰ হাৰৰ ক্ষেত্ৰতে হওক স্বাস্থ্য ক্ষেত্ৰৰ উন্নতিৰ ক্ষেত্ৰতে হওক আমি যদি ইণ্ডেক্সসমূহ চাওঁ তেনেহ'লে অসমৰ স্থান দেখিলে আমি আচলতে এই চৰকাৰক কিমান ধন্যবাদ দিব লাগে আমি নিশ্চয়কৈ আচলতে চিন্তা কৰিবলগীয়া এটা বিষয়। কথা হৈ গ'ল বৰ্তমান সময়ত যি অসমৰ ধাৰৰ বোজা আছে প্ৰায় 1,00,000 কোটিৰ ওপৰত এটা ধাৰৰ বোজা অসমৰ মাজত আছে, অসমৰ ৰাইজৰ ওপৰত আচলতে আছে, আৰু তাৰে আটাইতকৈ লক্ষণীয় কথা হৈ গ'ল 48,000 কোটি টকা এই দুবছৰীয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে
লোৱা আমি আমি যি আচলতে তথ্য পাইছোঁ। যোৱা তাৰ আগত পঞ্চাছ তাৰ আগত 5 বছৰৰ যি সৰ্বানন্দ চৰকাৰ আছিলে তেওঁলোকে লৈছিলে 42 কোটি, আৰু তাৰ আগত 47 চনৰ পৰা এতিয়ালৈকে বাকী যি থাকি গ'ল প্ৰায় 47,000 কোটি টকা ধাৰ লৈছিলে 47 চনৰ পৰা 69 বছৰ, আৰু এতিয়া 5 বছৰত সৰ্বানন্দ সোণোৱালে ল'লে 42,000 কোটি টকা, আৰু 2 বছৰত হিমন্ত বিশ্ব শৰ্মাই লৈ ল'লে 47,000 কোটি টকা। এতিয়া কথা হৈ গ'ল আমি এইসমূহ কথা আচলতে ধ্যান দিব লাগিব। এই আৰু লগতে আমাৰ যিসমূহ মন্ত্ৰী আছে তেওঁলোকে কিমানখিনি আচলতে জনহিতাৰ্থে এই ধন খৰচ কৰিছে, কেৱল আমি নিযুক্তিৰ কথা কৈ থাকিলে নহ'ব। নিযুক্তি চৰকাৰী ক্ষেত্ৰত নিযুক্তি চৰকাৰী বিভাগত নিযুক্তি দি তেওঁলোকে কেইজন নিবনুৱা নাইকিয়া কৰিব, কিমান নিবনুৱা সমস্যা তেওঁলোকে নাইকিয়া কৰিব। অসমত বৰ্তমান নিবনুৱাৰ আচলতে যি সংখ্যা সেই সংখ্যা 24 লাখ, আচলতে যি এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন থকা যি নিবনুৱা সেই নিবনুৱাৰ সংখ্যাই 24 লাখৰ ওপৰত। আৰু সমগ্ৰ ভাৰতবৰ্ষ সমগ্ৰ অসমৰ যদি প্ৰেক্ষাপটত আমি যদি অপঞ্জীয়নকৃত যদি আমি নিবনুৱাৰ সংখ্যা চাবলৈ যাওঁ, প্ৰায় 50 লাখৰ অধিক নিবনুৱা আমি অসমত দেখিবলৈ পাম। 50 লাখ মানুহকতো অসমৰ চৰকাৰে চাকৰি দিব পাৰিবনে, এইটো এটা ডাঙৰ প্ৰশ্ন। তেওঁলোকে 25,000 চাকৰি কথা কৈছিলে, তাৰপিছত বছৰ 25 লাখ চাকৰিৰ কথা কৈছিলে, তাৰপৰা বছৰি 1 লাখ চাকৰিৰ কথা কৈছিলে, এনেধৰণৰ প্ৰতিশ্ৰুতি তেওঁলোকে দি আহিছে। কিন্তু বৰ্তমানলৈকে তেওঁলোকে আচলতে কিমান নিযুক্তি দিবলৈ সক্ষম হৈছে? আচল কথা কিছুমান আনপ্ৰেক্টিকেল কথা পাতিলে নহ'ব। তেওঁলোকে 1 কোটি চাকৰি দিম বুলিও আচলতে কৈ দিব পাৰে, কিন্তু যিটো অসম্ভৱ অসম্ভৱ আচলতে সপোন দেখুৱা আপোনালোকে বন্ধ কৰক। অসমত আপোনালোকে আমাক তথ্য দিয়কচোন বাৰু, উদ্যোগ কিমান আনিলে? কেৱল চৰকাৰী খণ্ডই কেতিয়াও নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে। আপোনালোকে উদ্যোগ অনাত কিবা আপোনালোকৰ তেনেকুৱা কিবা আচলতে পদক্ষেপ আমি যদি দেখিবলৈ পাওঁ তেনেহ'লে সুখী হ'লোহেঁতেন। অসমৰ যি এটা শিক্ষিত নিবনুৱাৰ এটা ভয়ংকৰ সমস্যা হৈ গৈ আছে, আৰু শিক্ষিত নিবনুৱাৰ সমস্যাৰ কথা আমি চিন্তা কৰিলেই নহ'ব। আমি চাকৰি দিছোঁ হয় তেওঁলোকক ক'ৰপৰা দৰমহা দিম? আজিৰ দিনত আকৌ অসমৰ চৰকাৰেতো এতিয়া 1,000 কোটি টকা ঋণ লোৱাৰ কথা চিন্তা কৰিছে। এই ঋণৰ বোজা কোনে ল'ব? চাকৰি বাকৰি নথকা মানুহখিনিৰ ওপৰতো ইয়াৰ যি মূল্যবৃদ্ধিৰ মাধমাৰ পৰিব। গতিকে আমি কেৱল চাকৰিসমূহ এডভাৰটাইজিং কৰি থাকিলেই নহ'ব, লগতে যি অসমত আমি দেখিবলৈ পাইছোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে তেলেংগানাত গৈ আমাৰ অসমৰ সুনাম কৰিছে, এইটোৱে যে অসমত ডিজেলৰ লিটাৰ 97 ৰুপিজ আৰু তাত 107.8 টকা, এইটো কেনেধৰণৰ কথা হ'ল? আপোনালোকে কাৰ লগত কি তুলনা কৰিছে? আপোনালোকে তুলনা কৰক নিজৰ অতীতৰ লগত, নিজৰ বৰ্তমানক তুলনা কৰক, বেলেগৰ লগতো তুলনা কৰাৰ কোনো অৰ্থ নাই। আৰু লগতে তেলেংগানাত আপোনালোকে পেট্ৰলৰ মূল্য ডিজেলৰ মূল্যৰ কথা যিদৰে কৈছে, অসমততো আপোনালোকৰ চৰকাৰ অহাৰ পৰাই এতিয়ালৈকে কিমান মূল্য বৃদ্ধি হ'ল সেই কথাও আপোনালোকে গুৰুত্ব দিয়ক। অসমত কিদৰে টোল গেট বাঢ়ি গৈ আছে সেই কথাটো আপোনালোকে গুৰুত্ব দিয়ক। এজন মানুহে এখন গাড়ী কিনিলে কিমানসমূহ টেক্স তেওঁ গাড়ী কিনাৰ সময়তে দিয়ে, তাৰপিছতো আকৌ টোল গেটত তেওঁলোকে টোল কৰ দিবলগীয়া হয়। এইসমূহ কথা আপোনালোকে বিশ্লেষণ কৰক, বিবেচনা কৰক। আমাৰ মাননীয় মন্ত্ৰীসকলে এনেধৰণৰ কথাও কোৱা আমি দেখিবলৈ পাইছোঁ যে মূল্য বৃদ্ধি হৈছে, বাকীসমূহ বস্তু কমাই খাওক, ভাতটো বেছি খাওক, ভাতটো মেইন, এইধৰণৰ কথাও আপোনালোকে কোৱা আমি দেখিবলৈ পাইছোঁ। আচলতে এনেধৰণৰ আচহুৱা মন্তব্যবোৰ আপোনালোকে বন্ধ কৰি অসমৰ প্ৰকৃত সমস্যাত গুৰুত্ব দিয়ক। আৰু যিহেতু আপোনালোকে অসমৰ যিসমূহ সমস্যা সেই সমস্যাসমূহ সমাধান কৰাত ব্যৰ্থ, গতিকে আপোনালোকে আন ৰাজ্যতকৈ বিশেষকৈ আমাৰ অসমৰ কথাত বিশেষভাৱে গুৰুত্ব দিয়ক। এয়াই আমাৰ অনুৰোধ। ধন্যবাদ। জয় অসম।